বৰ্তমান আমি উপস্থিত আছোঁ শংকৰদেৱ কলাক্ষেত্ৰ প্ৰেক্ষাগৃহৰ বাকৰিত আৰু ইয়াতে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে সংযুক্ত বড়ো গণমঞ্চৰ নৱম বাৰ্ষিক অধিৱেশন আৰু আমাৰ সৈতে আছে সংযুক্ত বড়ো গণমঞ্চৰ সভাপতি মনোৰঞ্জন বসুমতাৰী। আমি পোনপ্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ আজি যিহেতু আপোনালোকৰ কনফাৰেন্স অনুষ্ঠিত হৈ গ'ল, কি কি সিদ্ধান্ত লৈ গ'ল, কেনেধৰণৰ বিষয়ত পৰ্যালোচনা কৰা গ'ল? বিশেষকৈ আমাৰ বৰ্ণাঢ্য কাৰ্যসূচীৰে তিনিদিনীয়া যিটো শংকৰদেৱ কলাক্ষেত্ৰত সংযুক্ত বড়ো গণমঞ্চৰ অধিৱেশন হৈছে আজি দ্বিতীয় দিনা ভৰি দিছে। দ্বিতীয় দিনা প্ৰথম কাৰ্যসূচী আছিলে আমাৰ পতাকা উত্তোলন। এই পতাকা উত্তোলনৰ সময়ত আমাৰ অসমৰ 22খন জিলাৰ লগতে চুবুৰীয়া ৰাজ্যৰ মেঘালয় আৰু অৰুণাচল প্ৰদেশৰ লগতে মুঠ কেন্দ্ৰীয় সমিতিৰ 25খন পতাকা উত্তোলন কৰা হয়। এই পতাকা উত্তোলন অনুষ্ঠানত আমাৰ বিশিষ্ট অতিথি হিচাপে উপস্থিত আছিল বড়ো সাহিত্য সভাৰ মাননীয় সভাপতি তৰেণ বড়ো ছাৰ। আৰু এতিয়া আমাৰ আলোচনা চক্ৰ চলি আছে আৰু বিশেষকৈ আমাৰ সন্ধিয়ালৈ আৰু যিটো ডেলিগেটছ সভা অনুষ্ঠিত হ'ব, প্ৰতিনিধি সভা অনুষ্ঠিত হ'ব, প্ৰতিনিধি সভা যোৱাকালিও অনুষ্ঠিত হৈছিলে, আজি আধাৰুৱা যিটো থাকি গ'ল সেইটো আলোচনা কৰা হ'ব। বিশেষকৈ প্ৰতিনিধি সভাত আমাৰ ঠাই পোৱা বিষয়বিলাক হৈছে যিহেতু সংযুক্ত বড়ো গণমঞ্চ বি টি আৰৰ বাহিৰৰ বড়োসকলৰ যি সৰ্বাংগীন উন্নয়নৰ কাৰণে ৰাজনৈতিক অধিকাৰৰ কাৰণে যি দীঘলীয়া আন্দোলন কৰি আহিলে তাৰ পৰিপ্ৰেক্ষিতত যিটো আমি বড়ো কছাৰী কাউঞ্চিল এখন পালোঁ, সেই কাউঞ্চিলখন গাঁওসমূহ চিনাক্তকৰণ কৰি পেলাই সমষ্টি নিৰ্ধাৰণ কৰি পেলাই ইয়াক শক্তিশালী এটা ৰূপ দিয়াৰ কাৰণে আমি চৰকাৰৰ ওচৰত হেঁচা প্ৰয়োগ কৰিছোঁ, এটা সিদ্ধান্ত লোৱা হৈছে। আৰু ইয়াৰ বাদেও আমাৰ বিভিন্ন সমস্যা আছে, যিহেতু আমাৰ ভাষাগত সমস্যা আছে, বড়ো মিডিয়ামৰ যিবিলাক অৱস্থা বি টি আৰৰ বাহিৰত খুব দুখজনক। এই বিদ্যালয়সমূহ চৰকাৰীকৰণৰ কাৰণে যিহেতু বি টি আৰ চুক্তিৰ আধাৰত 6.3 দফা অনুসৰি সেই বিদ্যালয়সমূহ চৰকাৰীকৰণ কৰিব লাগে, কিন্তু আজিলৈকে কৰা নাই। সেইবিলাক বিষয়ত আমাৰ চৰ্চা হৈছে। ইয়াৰ বাদে আমাৰ বিভিন্ন সমস্যা আছে আৰু যিহেতু এটা জাতিৰ অৰ্থনীতি ভেটি কৰিব পাৰিলেহে জাতীয়তাবাদী অক্ষুণ্ণ থাকে, তাৰ কাৰণে আমি অৰ্থনৈতিকভাৱে কেনেকৈ উন্নয়ন হ'ব পাৰে তাৰ বিষয়ত বিশদভাৱে আলোচনা কৰিছে। আৰু ইয়াৰ লগতে আমাৰ যিবিলাক ভাষাগত সমস্যা আৰু অন্যান্য যিবিলাক আমাৰ মৌলিক সমস্যা এই সমস্যাবিলাকৰ ওপৰত এটা আলোচনা চক্ৰ হৈছে আৰু এটা আলোচনাত এটা ঠাই পাইছে, যিহেতু সংযুক্ত বড়ো গণমঞ্চ এটা গোটেই বিশ্ববাসী বড়োৰ কাৰণে এটা উমৈহতীয়া প্লেটফৰ্ম, গ্ল'বেল প্লেটফৰ্ম এটা গঠন কৰাৰ এটা চিন্তা চৰ্চা কৰা হৈছে। সেইকাৰণে আমি এই আমাৰ যিটো নৱম বাৰ্ষিক অধিৱেশন, এই অধিৱেশনত অকল অসমৰে নহয় অসমৰ বাহিৰৰ চুবুৰীয়া ৰাজ্য মেঘালয়, নাগালেণ্ড আৰু অৰুণাচল বিভিন্ন ৰাজ্যৰ পৰা আমাৰ প্ৰতিনিধি আহিছে। ইয়াৰ বাদেও আমাৰ নেপালৰ পৰা আহিছে আৰু ত্ৰিপুৰাৰ পৰা আহিছে আৰু যি আৰু আলোচনা চক্ৰ এটা অনুষ্ঠিত হৈছিলে, সেই এটা চলি আছে। সেই আলোচনা চক্ৰ আমাৰ উদ্বোধন কৰিছিলে নিখিল বড়ো ছাত্ৰ সন্থাৰ মাননীয় সভাপতি দীপেন বড়ো ডাঙৰীয়া। আৰু অন্য দ্বিতীয় প্ৰশ্নটো হ'ল, যিহেতু বি টি আৰৰ বাহিৰৰ যিখিনি বড়ো আছে, বড়ো মানুহখিনিৰ ভাষা কৃষ্টি তথা তেওঁলোকৰ জীৱন ধাৰণৰ মানদণ্ড উন্নয়নৰ ক্ষেত্ৰত আপোনালোকে কেনেধৰণে সহযোগিতা আগবঢ়াব, কেনেধৰণে আগবাঢ়িব আপুনি এই ক্ষেত্ৰত? আপোনালোকে বিশেষকৈ আমি ক'লোৱে যে বি টি আৰৰ বাহিৰৰ যি 2 লক্ষাধিক বড়ো জনগণ আছে, দুটা চুক্তিৰ পিছতো তেওঁলোকে ৰাজনৈতিক বা অৰ্থনৈতিকভাৱে বঞ্চিত হৈ আছিলে, কিন্তু বি টি আৰ চুক্তিৰ শেহতীয়া যিটো তৃতীয় শান্তি বড়ো চুক্তি 2020 চনৰ 27 জানুৱাৰী তাৰিখে যিটো চুক্তি হ'ল, সেই চুক্তিৰ আধাৰত আমাৰ যিটো দাবী আছিলে যে বি টি আৰৰ বাহিৰৰ যিবিলাক বড়ো জনগণ তাক ৰাজনৈতিক অধিকাৰ প্ৰদান কৰা, অৰ্থনৈতিকভাৱে উন্নয়ন কৰা, শৈক্ষিকভাৱে আগবঢ়াই নিয়া, তাৰ ক্ষেত্ৰত আমি দীঘলীয়া এটা আন্দোলন কৰি আহিছোঁ। তাৰ প্ৰেক্ষিতত বড়ো কছাৰী এটা কাউঞ্চিল গঠন কৰি দিয়া হ'ল। সেই কাউঞ্চিলৰ জৰিয়তে যদি কাউঞ্চিলখন কাৰ্যক্ষম কৰা হয় আমাৰ যিমান নেকি মৌলিক সমস্যাসমূহ আছে সেইটো আমি নিজাববীয়াকৈ সমাধান কৰি ল'ব পাৰে, আমাৰ এটা দৃঢ় বিশ্বাস। সেইকাৰণে আমি চৰকাৰৰ ওচৰত এইটো কাউঞ্চিলখন কাৰ্যক্ষম কৰি তুলিবৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু অন্য এটা কথা সময় বৰ্তমান চৰ্চিত হৈ আছে, কেৱলৈ দাবী জনাইছে যে পৃথক সমন্বয় ৰাজ্য গঠন হ'ব, আৰু যদি সেই পৃথক সমন্বয় ৰাজ্য গঠন হয় তেন্তে বি টি চি দুখন জিলা পৃথক সমন্বয় ৰাজ্যৰ অন্তৰ্ভুক্ত হ'ব পাৰে, এই ক্ষেত্ৰত কি প্ৰতিক্ৰিয়া? আমি সংযুক্ত বড়ো গণমঞ্চই যিহেতু আমি বি টি আৰৰ বাহিৰৰ যিটো 2 লক্ষাধিক আমাৰ যিটো কাউঞ্চিলখন তাৰমানে আমাৰতো ডমিনেটেড নহয়, আমাৰতো হ'ল ইনহেবিটেড, ধুবুৰীৰ পৰা আৰম্ভ কৰি শদিয়া আৰু বৰাবিলিত হিচৰিটো আছে। আৰু আমি অসমখন দ্বিখণ্ডিত নকৰোঁ বুলি অসম ৰাজ্যৰ ভিতৰতে থাকি সকলো জাতি জনগোষ্ঠীৰ যাতে সৰ্বাংগীন উন্নয়ন হয় আৰু সকলো জাতি জনগোষ্ঠীৰে সমমৰ্যাদা সম অধিকাৰ চবেই পায় সেই ক্ষেত্ৰত আমি যুঁজি আছোঁ। আৰু কোনোবা যদি সুকীয়াকৈ ৰাজ্য বিচাৰিছে আমি তাত বৰ্তমান একো মাত মাতিব বিচৰা নাই, তাৰমানে ক'ব বিচৰা নাই, বিৰোধো কৰা নাই, আমি মুঠতে আমি অসমখন আৰু বিভাজন হোৱাটো নিবিচাৰোঁ তাৰমানে।